আহিলো আপোনালোকক লগ ধৰিবৰ কাৰণে সুনিতা হাতে মাতি পঠালে আৰু আচলতে আপোনালোকৰ এই সদৌ তাইৰ আমাৰ ছাত্ৰছাত্ৰীৰ নিমন্ত্ৰণ কমিটিৰ দিগত কেন্দ্ৰীয় শিক্ষা পাতিবৰ উদযাপন কৰিছে আচলতে ইয়াত থাকিও মই খুবেই সুখী অনুভৱ কৰিছোঁ ইমান এটা ধুনীয়া অনুষ্ঠানত আচলতে আপোনালোকে মোক দুটামান গীত গাবৰ কাৰণে আমন্ত্ৰণ কৰি আনিছে ক'ৰবাত কোনোবাখিনি হয়তো ভুল ভ্ৰান্তি ৰৈ যাব পাৰে গীত পৰিৱেশন কৰোঁতে অজানিতে আপোনালোকে নিজৰ সন্তান বুলি আপোনালোকে নিজৰ ল'ৰা বুলি ক্ষমা কৰি দিব দেই সকলোৱে সহায় চিত্ৰখিনি আগবঢ়ালে ভাল লাগিব আৰু সদৌখন তাই হ'ল ছাত্ৰতাক এটা দীৰ্ঘ হাস্য কৰি হ'ব লাগে আৰু ইয়াৰ লগে লগে আমাৰ মাজত আৰু এজন জনপ্ৰিয় ইউটিউবাৰ আমাৰ ডিমোৰ ভাই পিজি বুলি কয় খুব প্ৰেম কৰি ফুৰে নমতা দিয়া হয় তুমিতো চবে পায় কাকো আমাৰ ফালৰ পৰা মৰম যাচিবলৈ মই নেপালপুৰক অনুৰোধ জনাইছোঁ আৰু গাৰ গাৰ অনুষ্ঠান চলি থাকিব আমাৰ পৰমাৰ অকণমান মাইকটো আগবঢ়াই দিছোঁ নমস্কাৰ ডিমৌবাসী ৰাইজ আজি অনুষ্ঠিত হোৱা তাই হোম ছাত্ৰ সন্থাৰ জৰিয়তে আৰু ডিমৌবাসী ৰাইজৰ সহযোগ অনুষ্ঠিত হোৱা ইয়াত আহি পেলাই বহুত বিশেষ ভাল লাগিছে মানে কি ক'ম অথনিৰ পৰা মই ডান্স দিয়ে আছোঁ য'ত ত'ত মানে ইফালে ইফালে য'ত ত'ত আৰু বাকী আপোনালোকে আহি পিনে যিখিনি কথা কৈছে আপোনাৰ দুজনক বহুত বেছি ভাল লাগিলে ইয়াত অনুষ্ঠানত আৰু মোক নিমন্ত্ৰণ কৰাৰ কাৰণে মোৰ নিমন্ত্ৰণনো কি আৰু মোৰ নামাতিলৈ ঘূৰিয়ালৈ যোৱা মানুহ যেতিয়া টেনশ্যনটো নাই মোক নামাতিলৈ হৈ যায় আৰু বাকী কিন্তু কিবা এটা কৈ আছে কি কৈছে নমতা দিয়া মানে কি ক'ম আপোনালোকে যদি ক'ৰবাত যায় ধৰি লওক আপুনি ৰাস্তা কৰিলে ক'ৰবাত গৈছে যদি ৰাস্তা আপোনালোকে মাতি দিয়ে ঐ নমতা দিয়া খাবলৈ যোৱাটো বুলি ক'লে আপুনি কেনেকুৱা দিব কওকচোন য'তে মই য'তে যাওঁ মানে কিন্তু উপায়ো নাই খাওঁ বুলি খাওঁ আৰু মানে কি কৰিব উপায় নাই আৰু তাকে লাজটো লাগে বাৰু কিন্তু লাজটো আৰু কি ক'ব ক'ত ভৰাই থওঁ নিজে নাজানো নিজে নাজানো মানে ক'ত ভৰাই থওঁ কিন্তু সেই লাজটো প্ৰতি কৰিও বেলেগ নমতা দিয়া খাবলৈ যাওঁ আৰু কালি এটা মই নিউজ এটা পাইছোঁ নিউজত মই কি দিছে বোলে নমতা দিয়া খোৱা মানুহ এজনক বোলে কাঁহী পাতি ধৰণে কি নিউজ এটা পাইছোঁ মই ত' প্লিজ আপোনালোকৰ অসম মানুহবোৰ এনেকুৱা নকৰিব মানে কাৰণ মোৰ বিজনেছটো ডাউন হৈ যাব নহ'লে গম পাইছে নাই এনেকুৱা হ'লে দিগদাৰ হ'ব মোৰ ভাগৰ মানে কাৰণ আপোনালোকৰ কাৰণেহে আজি মই ধৰি লওক মোৰ ইউটিউব চেনেলটো 175,000 ছাবস্ক্ৰাইবাৰ হ'ব মানে সক্ষম হৈছে কেৱল আপোনালোকৰ কাৰণে মই কেনেকৈ থেংক ইউ দিম মই নিজে নাজানো আচলতে চাওক আমাৰ ডিমৌত যিখিনি মানুহ আছে ৰাইজসকল আছে বহুত বেছি মৰমীয়াল মানে কাৰণ কি হয় মই আচলতে প্ৰেংক ভিডিঅ' বনাওঁ যাৰ এটা লগত যোনজন মানুহ ডিমৌ ৰাইজক কাৰোবাক মই পালে ধেমালি কৰি দিওঁ মানে তেখেতলোকক কিন্তু ডিমৌ ৰাইজ এনেকুৱা এজনো কথা নাই যে যিয়ে মোক মাৰিবলৈ যাব মানে চবেই মোক মই ধেমালিতে আৰু লৈ লৈ ধেমালিতে লৈ লয় মানে ত' সেইকাৰণে বহুত বেছি থেংক ইউ কাৰণ আপোনালোকৰ মৰম অবিহনে মানে আজি মই এতিয়া অল আছাম আমি অল আছাম প্ৰেংক কৰি আহিছোঁ অলৰেডি অল আছাম প্ৰেংক কৰিছোঁ আমি আৰু আমাৰ লগত আছিলে বিতৰাজ গগৈ আমি দুজন গৈছিলোঁ বিতৰাজ গৈছিলে মোৰ লগত আৰু আমাৰ ৰামুকা ৰামুকাক মই এবাৰ মাতিব বিচাৰিম ৰামুকা ক'ত গৈছে প্লিজ আপুনি এবাৰ আহক ৰামুকা ৰামুকা এবাৰ আহিব লাগে মানে এইখনত আহিব দিয়ক অকণ ত' ৰামুকা কৈছিলে মোৰ লগত চাহু আমি কিজনে অল আছাম প্ৰেৰণ কৰিছিলোঁ মানে আমি গৈ ডিব্ৰুগড় তিনিচুকীয়া এনেকৈ গোটেইখিনি ঠাইৰে গোটেইখিনি ডিষ্ট্ৰিক্টত আমি প্ৰেৰণ কৰিছোঁ আৰু তেখেতে ৰামুকাই বহুত বেছি সহায় কৰে তেখেতে প্ৰেৰণ কৰি থাকে মানে এখেতে কেমেৰা কৰে আমাৰ কেমেৰামেন আছে এখেতে কিবা এটা ক'ব নেকি হয় আপোনালোকৰ আশীৰ্বাদত বহুতখিনি আগবাঢ়িছোঁ আৰু মন আৰু ছোৱালী নম্বৰবোৰ লয় সেইটো নকয় নেকি ত' মই দেখে আপোনালোকে ছোৱালী নাম্বাৰ যিখিনি লওঁ চব নাম্বাৰ এখেতৰ ওচৰত আছে যদি কাৰোবাক লগ লাগে কণ্টেক্ট কৰিব পাৰিলে মোক খুজি ইনষ্টাগ্ৰামত মানে ডিষ্টাৰ্ব নকৰিব আৰু বাকী অনুষ্ঠান বিশেষ ভাল লাগিলে বহুত বেছি ভাল লাগিলে আৰু মানে কি ক'ম ক'বলৈ ভাষা নাই আৰু বেছি ক'লে মানে আপোনালোকৰ বৰিং লাগিছে আমনি লাগিছে ন আপোনালোকৰ হয় নাই হ'ব লাগিছে যদি লাগিছে আপোনালোকে ভাল লাগিল দেই নমতা বিয়া খাই থকা ল'ৰাজনক আজি লগ পালোঁ হয়নে কিন্তু চব নমতা বিয়াবিলি আকৌ বিয়া বাহিৰে চব অনুষ্ঠানলৈ গুচি নাযাব আকৌ হয়নে নহয় দিগদাৰ হ'ব আকৌ বিয়া বাহিৰে বেলেগ বেলেগ অনুষ্ঠানো থাকে নহয় কেতিয়াবা বিয়া ঘৈণীয়েকৰ মাৰপিটৰ মাজতো গুচি যাব সেইখন বিয়া পাতা কেইটাহে গম পায় কি হৈ থাকে বিয়াখন পাতালৈকে ঠিকে থাকে তাৰ পিছৰখিনি অকণ বেলেগ অনুষ্ঠান মজাকে দেখাব আপোনালোকে সেইকাৰণে ছাবস্ক্রাইবটো কৰি দিব আৰু লাইক এটা কৰি দিব।
ঠিক আছে থ্যাংক ইউ